নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ জাহিদ ক্ৰিয়েশ্যন চেনেলটোলৈ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং এটা নিউজ আপোনালোকক দিবলৈ ওলাইছোঁ। গতিকে নিউজটো হ'ল অকল ধুবুৰী ডিষ্ট্ৰিক্টৰ কাৰণে। ধুবুৰী ডিষ্ট্ৰিক্টটো যিহেতু বৰ্তমান সময়ত কৰোণা ভাইৰাছৰ ফলত অৰেঞ্জ জোনত পৰিছে, গতিকে সেয়া লক্ষ্য ৰাখি ধুবুৰী ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰে অৰ্থাৎ ডেপুটি কমিশ্যনাৰে এটা নটিচ জাৰি কৰিছে। বলক নটিচটো কি দিছে সেয়া আমি চাবলৈ আৰম্ভ কৰোঁ। নটিচটোত ইয়াতে কোৱা হৈছে যে দ্য অৰেঞ্জ জোন টেগড with Dhubri district by the Ministry of Health Affairs of India is withdrawn with immediate effect and Dhubri district is now comes to normalcy. যেহেতু বৰ্তমান ধুবুৰী ডিষ্ট্ৰিক্টটো নৰ্মেলত আহি গৈছে, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত কিছুমান নিয়ম নীতি বান্ধি দিয়া হৈছে। ইয়াতে কি দোকান খোলা থাকিব, কেনেকুৱা ধৰণৰ দোকান খোলা ৰাখিব পাৰিব, সময়সীমা নিৰ্ধাৰণ কৰি দিছে। গতিকে চাওঁ সবিশেষ কি কৈছে ইয়াতে। ইয়াতে কোৱা হৈছে দ্য নৰ্মেল লাইফ ইজ ৰিজিউমড এণ্ড মুভমেণ্ট অফ পিপল আৰ ট্ৰেন্সেক্টিং বিজনেছ বাই অপেনিং দিয়াৰ এষ্টাব্লিছমেণ্ট টিল 4 PM। আপোনালোকে দিনৰ 4 বজালৈ মুভমেণ্ট কৰিব পাৰিব, কিন্তু ইয়াতে কিছুমান নিয়ম নীতি বান্ধি দিয়া হৈছে আৰু অলপ সেয়া চাওঁ কি কৈছে। এভৰি ডে আৰ নাও পাৰ্মিছেবল, অ'কে। ষ্টেণ্ড এলন শ্বপছ, আপোনালোকে দোকানত গ'লে অকলশৰীয়াকৈ থাকিব লাগিব, ডিষ্টেঞ্চ মেইনটেইন কৰি। গ্ৰ'চাৰী শ্বপছ এণ্ড ফাৰ্মাচী ইনক্লুডিং ভেটেৰিনাৰী ক্লিনিকছ উইল বি কিপ্ড অ'পেন এভৰি ডে। আপোনালোকে যিবিলাক সৰু দোকান বা গ্ৰ'চাৰী দোকান অথবা ফাৰ্মাচী, ভেটেৰিনাৰী ক্লিনিক যিবিলাক আছে সেইবিলাক প্ৰতিদিনে খোলা থাকিব। আৰু লগতে কৈছে ৱেল শ্বপিং কমপ্লেক্স, যিবিলাক ডাঙৰ ডাঙৰ মল আছে, চিনেমা হল, শ্বপিং মল, চেলুন, বিউটি পাৰ্লাৰ, ৰেষ্টুৰেণ্ট, জিমনেছিয়াম, হোটেল আৰু লজ এক্সেট্ৰা উইল ৰিমেইন ক্ল'জড আনটিল ফাৰ্ডাৰ অৰ্ডাৰ। এইকেইটা বন্ধ থাকিব যেতিয়ালৈকে কোনো ধৰণৰ নটিচ আমাৰ ডিচি অফিচৰ পৰা যেতিয়ালৈকে কোনো ধৰণৰ নটিচ নিদিয়া হয়। চ' তাৰপিছত কি হৈছে, দ্য ৰেষ্ট কেটেগৰী শ্বপছ উইল বি অপেণ্ড অন ৰোটেশ্যন বেচিছ। আৰু বাকী যিবিলাক দোকান পোহাৰ আছে সেইবিলাক ৰোটেশ্যন বেচিছত খোলা থাকিব। দ্য প্ৰেচিডেণ্ট ছেক্ৰেটাৰী অফ চেম্বাৰ্ছ অফ কমাৰ্চ উইল এনচিয়ৰ ৰেগুলেটিং দ্য কেটেগৰী অফ শ্বপছ এজ গিভেন বিল'। যিবিলাক দোকান খোলা থাকিব সেইবিলাকৰ প্ৰেচিডেণ্ট, ছেক্ৰেটাৰী, চেম্বাৰ বা যিবিলাক আছে সেইবিলাক দোকানতে থাকিব লাগিব। আৰু দ্য অনাৰ অফ দ্য শ্বপছ উইল এনচিয়ৰ ডেট দে উইল এৰেঞ্জ হেণ্ড ৱাশ্বিং। আৰু যিসকল দোকানীয়ে দোকান খোলা ৰাখিব তেওঁলোকে হেণ্ড ৱাশ্বিঙৰ কাৰণে উপযুক্ত ব্যৱস্থা ৰাখিব লাগিব। আৰু এণ্ড অল দ্য ৱৰ্কাৰ্ছ অফ দ্য এষ্টাব্লিছমেণ্ট উইল ৱেৰ ফেচ মাস্ক। আৰু যিসকল কৰ্মচাৰী থাকিব তেওঁলোকে মাস্ক পৰিধান কৰা বাধ্যতামূলক। ৱাইল চেলিং আইটেমছ ৱৰ্কিং ইন দ্য এষ্টাব্লিছমেণ্ট, যেতিয়া তেওঁলোকে দোকান পোহাৰত কিবা বস্তু বিক্ৰী কৰিব সেই সময়ত মাস্ক পৰিধান কৰা অনিবাৰ্য। ছ'চিয়েল ডিষ্টেঞ্চিঙৰ কথাও ইয়াতে কোৱা হৈছে, ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰিব লাগিব। তো ইয়াতে তলত কিছুমান দোকান পোহাৰৰ উল্লেখ কৰি দিছে যে এইবিলাক দোকান খোলা ৰাখিব পাৰিব। আৰু নিৰ্দিষ্ট সময়সীমা এটা উল্লেখ কৰি দিছে যে মোবাইলৰ দোকান আপোনালোকে সোমবাৰে, বুধবাৰে আৰু শুক্ৰবাৰে, সোম বুধ শুক্ৰ এই 3 দিন আপোনালোকে মোবাইলৰ দোকান খুলিব পাৰিব। ইয়াতে ডেটটো দি দিছে, আপোনালোকে চাইছে আজিৰ পৰা অৰ্থাৎ 15 তাৰিখ 5 মাৰ্চ 2020 পৰা মোবাইলৰ দোকান সোম বুধ শুক্ৰ ৰাতিপুৱা 7টাৰ পৰা আবেলি 4 বজালৈকে আপোনালোকে খুলি ৰাখিব পাৰিব। তাৰপিছত 2 নম্বৰত দিছে হাৰ্ডৱেৰ এণ্ড পেইণ্ট শ্বপ, ছেম সোম বুধ শুক্ৰ আপোনালোকে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ। চেনিটেৰী শ্বপ ছেম ডেট, ছেম আপোনালোকৰ বাৰবিলাক দি দিছে, সোমবাৰ, বুধবাৰ, শুক্ৰবাৰ। আৰু ৰড, আইৰণ, ৱায়াৰ শ্বপ যিবিলাক আছে সেইবিলাকো ছেম ডেট আছে। চাইকেলৰ দোকান আপোনালোকে সোমবাৰে, বুধবাৰে, শুক্ৰবাৰে খোলা পাব, ছেম টাইম। ইলেক্ট্ৰিক এণ্ড ইলেক্ট্ৰনিক শ্বপ আপোনালোকৰ যদি কোনো বস্তু লাগে তেনেহ'লে আপোনালোকে সোমবাৰ, বুধবাৰ, শুক্ৰবাৰে সেইবিলাক সংগ্ৰহ কৰিব পাৰিব। লগতে ইউটেনচিলছ শ্বপ আৰু অটোমোবাইল স্পেয়াৰ পাৰ্টছ শ্বপ, গেছ ষ্টভ ৰিপেয়াৰিং শ্বপ এইবিলাক আপোনালোকে সোম বুধ শুক্ৰ ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈকে পাই যাব। কিন্তু যিবিলাক চুইট শ্বপ, বেকাৰী, অনলি পাৰ্মানেণ্ট শ্বপছ হেভিং ফুড লাইচেঞ্চ, ইয়াতে এটা নিয়ম নীতি কৈ দিছে যে যিসকলৰ পাৰ্মানেণ্ট ফুড লাইচেঞ্চ আছে তেওঁলোকে সেই মিষ্টিৰ দোকান বা বেকাৰীৰ দোকানবিলাক প্ৰতিদিনে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ খুলিব পাৰিব। তাৰপিছত কৈ দিছে 10 নম্বৰত ফ্ৰুইটছ, ভেজিটেবলছ এণ্ড মিল্ক ডোৰ ষ্টেপ ডেলিভাৰী। আৰু যিবিলাক ফল মূল আছে, শাক পাচলি আছে এইবিলাক প্ৰতিদিনে আপোনালোকে ঘৰে ঘৰে গৈ আপোনালোকে এই শাক পাচলি অথবা ফল মূলবোৰ নহ'লে গাখীৰ আপোনালোকে দি আহিব পাৰিব ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ। আৰু মেডিকেল ষ্ট'ৰৰ কথা ইয়াতে কোৱা হৈছে প্ৰতিদিনে খুলিব পাৰিব ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ। তাৰপিছত 12 নম্বৰত আছে অটো গেৰেজ ৰিপেয়াৰিং ৱৰ্ক শ্বুড বি ডান ইনচাইড দ্য প্ৰিমিচেছ। আৰু যিবিলাক অটোৰ গেৰেজ আছে সেইবিলাক প্ৰতিদিনে খুলিব পাৰিব, কিন্তু সেই গেৰেজৰ ভিতৰত বাহিৰত কোনো ধৰণৰ কাম কৰিব নোৱাৰিব।
13 নম্বৰত কৈছে ৰেডিমেড গাৰ্মেণ্টছ, যিবিলাক ৰেডিমেড আপোনালোকে গাৰ্মেণ্টছ আছে সেইবিলাক কৈ দিয়া হৈছে মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ আপোনালোকে খুলিব পাৰিব। তাৰপিছত যিবিলাক শাৰী আৰু ক্লথ শ্বপ আছে, শাৰীৰ দোকান আৰু কাপোৰৰ দোকানবোৰ, সেইবিলাকো আপোনালোকে মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ খুলিব পাৰিব। তাৰপিছত যিবিলাক জোতাৰ দোকান আছে, সেম মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰ ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ, টাইমটো সব একে দিছে। প্ৰিণ্টিং প্ৰেছ এণ্ড ফ্লেক্স প্ৰিণ্টাৰ্ছ যিবিলাক আছে সেইবিলাক মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শুক্ৰবাৰ 16 নম্বৰত আপোনালোকে চাব পাৰিছে সেম টাইম। তাৰপিছত অপটিকেল শ্বপছ, যিবিলাক চকুৰ দোকান আছে, চকু পৰীক্ষা কৰা হয় চশমাৰ, সেইবিলাকো সেম মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে টাইমটো সেম আছে। বুক, আপোনালোকৰ যদি কিতাপ কিনিবলগীয়া হয় বা ষ্টেশ্যনাৰী এণ্ড ৰাবাৰ ষ্টাম্প শ্বপছ যদি আপোনালোকে যাবলগীয়া হয় তেনেহ'লে আপোনালোকে মঙ্গলবাৰে, বৃহস্পতিবাৰ আৰু শনিবাৰে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ যাব পাৰিব। তাৰপিছত ফাৰ্নিচাৰ, বেগ এক্সেট্ৰা যদি আপোনালোকক লাগে মঙ্গলবাৰ, বৃহস্পতিবাৰ, শনিবাৰে আপোনালোকে সেম টাইমত যাব পাৰিব। জুৱেলাৰী শ্বপ, আপোনালোকৰ যদি গহনাবিলাক যদি লাগে আপোনালোকে এই মঙ্গলবাৰ, বৃহস্পতিবাৰ, শনিবাৰে গৈ আপোনালোকে ল'ব পাৰিব। টেইলৰিং, যদি পাৰ্মানেণ্ট ইষ্টাব্লিছমেণ্ট থাকে কোনো টেইলৰৰ, কোনো দৰ্জিৰ যদি পাৰ্মানেণ্ট ইষ্টাব্লিছমেণ্ট থাকে তেনেহ'লে তেওঁলোকে মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ, আবেলি 4 বজালৈ দোকান খুলিব পাৰিব। তাৰপিছত কছমেটিক্স এণ্ড জেনেৰেল ষ্ট'ৰ্ছ মঙ্গলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে ৰাতিপুৱা 7টাৰ পৰা 4 বজালৈ। এই নটিচটো দিয়া হৈছে ডেপুটি কমিশ্যনাৰ এণ্ড চেয়াৰমেন ডমা, ইয়াতে ধুবুৰী বুলি উল্লেখ কৰা আছে। গতিকে এইটো নিয়ম অকল ধুবুৰী জিলাৰ বাবে প্ৰযোজ্য, গতিকে বাকীসকলে যাতে এই ভিডিঅ'টো চাই যাতে এনেকুৱা অনুভৱ নকৰে যে এইটো আমাৰ কাৰণে হয়, এইটো অকল মই ধুবুৰী ডিষ্ট্ৰিক্টৰ কাৰণে বনাইছোঁ ভিডিঅ'টো। গতিকে যিসকল ছাবস্ক্ৰাইবাৰ মোৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ পৰা চাই আছে তেওঁলোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু সকলোকে জনাই দিয়ক। গতিকে বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু যদি চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেধৰণৰ ভিডিঅ' আগলৈ পাই থাকিব। গতিকে আজিৰ কাৰণে এইখিনিয়ে, বাই বাই, টেক কেয়াৰ, জয় অসম।